টিকটক আমি সকলে জনাশুনা এপ, আৰু এইটো এপ অকল চাইনাৰ হ'ল বুলিয়ে বেন কৰিব লাগেনে? কাৰণ এইটো এপেতো আমাৰ ভাল টাইম পাছ হৈছিলে, বহুত উঠি অহা ল'ৰা ছোৱালীয়ে অভিনয় দিশত আগবঢ়াই লৈ যাব পাৰিছিলে নিজকে, তো বেন কিয় কৰিলে? আৰু এইটো এপ এটলিষ্ট বেন কৰিব নালাগিছিল। যদি আপুনি এনেকুৱাকৈ ভাবি আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে আজি চাওক আৰু টিকটক বেন কৰা আৰু ৰহস্যটো গম পাব। স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেল টেকনিকেল কথা বাৰ্তালৈকে। যদি আমাৰ ভিডিঅ'বোৰ ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টিকটক এপটো বেন কৰাৰ আঁৰৰ মেইন ঘটনাটো জানিব হলে এই ক্লিপটো আপুনি অকণমান মন দি শুনক আৰু বহুত ক্লিয়াৰলি আপুনি বুজি পাব টিকটক এপটো কিয় বেন কৰা গ'ল। TikTok is collecting a lot of data. I mean a lot. In terms of its terms of service state, I'm going to quote now, that it collects contact details, content you create, and your location. It collects, I'm still quoting, from third-party social network providers and technical and behavioral information about your use of the platform. And it collects information contained in the messages you send through the TikTok platform and information from your phone book. That's a lot of data. আৰু এতিয়া চাগে আপোনালোকে গম পালে যে টিকটকে কেনেকুৱা অপৰাধ জড়িত কাম এটা জড়িত হৈ আছিল, যে প্ৰতিজন ইউজাৰ্ছ প্ৰতিজন ব্যৱহাৰকাৰী তেওঁলোকে পাৰ্চনেল ডেটা নিজৰ লগত ষ্ট'ৰ কৰি ৰাখিছিল। তেওঁলোকে নাম, ইমেইল আইডি আৰু ফোন নম্বৰটো ৰেজিষ্ট্ৰেশ্যনৰ সময়ত লৈছিলে, বাট আপোনালোকৰ বহুত এনেকুৱা এনেকুৱা ডেটা আছিল যিটো মোবাইলৰ পৰা ইনফৰ্মেশ্যন তেওঁলোকে চুৰ কৰি কৰি নিজৰ লগত জমা ৰাখিছিল আৰু সেই বস্তুখিনি ডেটাখিনি তেওঁলোকে চাইনা গভৰ্ণমেণ্টক ছাপ্লাই কৰিছিল। আৰু আমাৰ পৰা মনে মনে লোৱা এই ডেটাখিনি মানে আমাৰ ইনফৰ্মেশ্যনখিনি পাৰ্চনেল ইনফৰ্মেশ্যনখিনি ব্যৱহাৰ কৰি কি কি কাম কৰিব পাৰি সেইটো জানিবলৈ এটা কাহিনীলৈকে যাওঁ বলক, যিটো কেইবছৰমান আগতে ফেচবুকে কৈছিল। আৰু সেইটো ফেচবুকৰ কাহিনীটো আপোনালোকৰ আগত ৰাখিলে আপোনালোকে ভালকৈ বুজি পাব যে আমাৰ পৰা লোৱা পাৰ্চনেল ডেটাখিনি তেওঁলোকে কি কি কামত ব্যৱহাৰ কৰি কি কি ডাঙৰ ডাঙৰ কাম কৰিছিলে। আৰু এই ঘটনাটো 2018ৰ আমেৰিকাত হোৱা ইলেকশ্যনৰ সময়ত যেতিয়া ডনাল্ড ট্ৰাম্পে প্ৰতিদ্বন্দ্বিতা কৰিছিল, আৰু তেতিয়া বহুতৰ চাগে মনত আছে ডিলিট ফেচবুক হেচটেগ নামৰ এটা কেম্পেইন চলিছিল, আৰু তেতিয়া গোটেই পৃথিৱীৰ বহুত মানুহে নিজৰ ফেচবুক একাউণ্টবোৰ ডিলিট কৰি পেলাইছিল। আৰু এই ঘটনাটোৰ আঁৰত জড়িত আছিল কেম্ব্ৰিজ এনালাইটিকা। 2018ত যেতিয়া ডনাল্ড ট্ৰাম্পে আমেৰিকাত ইলেকশ্যন খেলিছিলে তেতিয়া গোটেই ডিজিটেল মাৰ্কেটিঙৰ কামখিনি দিয়া হৈছিল, মানে ফেচবুকত প্ৰমোট কৰা পৰা আদি কৰি ইনষ্টাগ্ৰামত প্ৰমোট কৰা পৰা আদি কৰি কেম্ব্ৰিজ এনালাইটিকা কোম্পানীটোক দিয়া হৈছিল। আৰু কেম্ব্ৰিজ এনালাইটিকাই কি কৈছিল, ফেচবুকৰ গোটেই ইউএছৰ আমেৰিকাৰ ইউজাৰ ডেটাখিনিৰ ছিক্ৰেট যিবিলাক ইনফৰ্মেশ্যন আছিল সেইবিলাক গোটেইবিলাক কালেক্ট কৰিছিল, আৰু কালেক্ট কৰি তেওঁলোকৰ ৱালবিলাকত এনেকুৱা ধৰণৰ পষ্টহে দেখুৱাইছিল যিটো ইউজাৰ্ছে ভাল পায়। লাইক কোনোবা ইউজাৰ্ছে ধৰক চাইক্লিঙৰ ওপৰত ইণ্টাৰেষ্ট ৰাখিছে, মানে চাইকেল চলাই খুব ভাল পায়, এনেকুৱা বহুত ধৰণৰ ইউজাৰ্ছ আছে। তো তেওঁলোকৰ কাৰণে স্পেচিয়েলি কেম্পেইন ডিজাইন কৰিছিল যাতে ফেচবুক তেওঁলোকে লগ ইন কৰাৰ লগে লগে এনেকুৱা এটা কেম্পেইন আহে তেওঁলোকৰ ওচৰত যে ডনাল্ড ট্ৰাম্পক ভোট দিয়ক আৰু আপোনালোকৰ কাৰণে চাইকেল চলাবৰ কাৰণে বিশেষ ব্যৱস্থা কৰি দিয়া যাব, ৰাস্তাৰ কাষত চাইকেল চলোৱাৰ কাৰণে এটা বিশেষ ৰুট বনাই দিয়া যাব। তো অভিয়াছলি এইটো কেম্পেইন চাইটো সকলোৱে এইটো ভাবিব ন, ট্ৰাম্পক ভোট দিলে মোৰ এইটো প্ৰফিট হ'ব বা মই এই বস্তুটো পাম। চ' তেনেকৈ যিটো কেম্ব্ৰিজ এনালিটিকা আছিল ইউজাৰ্ছৰ ডেটা ইউজ কৰি তেনেকুৱা ধৰণৰ ছাকচেছফুল কেম্পেইন ৰান কৰাইছিলে, বাট এইটো এটা টোটেলি ইল্লিগেল আছিল। আৰু যেতিয়া গম পাইছিল সকলো ইউজাৰ্ছে তো ডিলিট ফেচবুক হেচটেগ ডিলিট ফেচবুক কেম্পেইনটো ক্ৰিয়েট কৰিছিল আৰু বহুত ইউজাৰ্ছে তেতিয়া ফেচবুকৰ পৰা আঁতৰিও গৈছিল। এতিয়া চাগে বুজি পালে যে ইউজাৰ্ছৰ ডেটা চোৰ কৰি কিমান ডাঙৰ কাম কৰি দিব পাৰি। আৰু এই ইঞ্চিডেণ্টটো হৈ যোৱাৰ পিছত ফেচবুকে নিজৰ প্ৰিভেচি পলিচি যিটো হয় সেইটো আপডেট কৰিছিল আৰু ইউজাৰ্ছৰ ডেটা বহুত বেছি চিকিউৰ কৰি পেলাইছিলে। আৰু এই ডেটা চুৰিটো হিচাপ কৰিবলৈ ডেটা পইণ্টটো বুজি আহক। ডেটা পইণ্ট ওৱান ইকুৱেল টু ওৱান ইনফৰ্মেশ্যন, মানে আপোনাৰ এটা ইনফৰ্মেশ্যন, যেনেকৈ আপোনাৰ নাম এটা পইণ্ট, আপোনাৰ এড্ৰেছটো এটা পইণ্ট হ'ব পাৰে, কেইটাত হৈ আপুনি এটা পইণ্ট, আপুনি ভাল পোৱা বস্তু, আপোনাৰ এ টি এম কাৰ্ড, আপোনাৰ বেংক বেলেঞ্চ বা আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ড আছেনে নাই, সকলো একো একোটা ইনফৰ্মেশ্যন পইণ্ট আৰু সেইটোৱে একো একোটা ডেটা পইণ্ট। মানে টিকটকৰ ওচৰত তেনেকুৱা ধৰণৰ এজন মানুহৰ বিষয়ে এজন ইউজাৰৰ বিষয়ে হাজাৰটাতকৈ অধিক ডেটা পইণ্ট আছিল। প্ৰেক্টিকেলি চাওঁ আপোনাৰ বেষ্ট ফ্ৰেণ্ডজনেও আপোনাৰ বিষয়ে ইমান কথা গম নাপায় যিমান টিকটকে আপোনাৰ পৰা ইনফৰ্মেশ্যন কালেক্ট কৰি নিজৰ লগত ৰাখিছিল। আৰু যদি এবাৰ আপুনি জানিব খোজে যে টিকটকত মান্থলি কিমান ইউজাৰ্ছ আছিলে, তো জুন 2019ৰ ডেটা মতে
120 মিলিয়ন ইউজার্সে মান্থলি টিকটক ইউজ কৰিছিল আৰু সকলো আমি ইণ্ডিয়ান ইউজার্স আছিল আৰু ইমানবোৰ ইণ্ডিয়ান ইউজার্সৰ ডেটা টিকটকৰ ওচৰত আছিল যে আমি কেতিয়া ওলাই যাওঁ কেতিয়া ঘৰ সোমাওঁ আমি কি খাই ভাল পাওঁ আমি কাৰ লগত ফুৰিছোঁ আমি কলৈকে গৈছোঁ বা আমি ক'ত ফটো উঠাইছোঁ সকলোবোৰ ইনফৰ্মেশ্যন আমাৰ বেংকত কিমান টকা আছে আমাৰ আয় কিমান আমাৰ ব্যয় কিমান আমাৰ গোটেই 120 মিলিয়ন মানুহৰ ডেটা তেওঁলোকৰ ওচৰত আছে মানে গোটেই ভাৰতৰ মানুহৰ ডেটা তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত ষ্ট'ৰ কৰি ৰাখিছে আৰু সেইখিনি চাইনা গভৰ্ণমেণ্টক দি গৈ আছে আৰু ইমানখিনি ডেটা পোৱাৰ পিছত আমাৰ ইণ্ডিয়াখনৰ বিষয়ে তেওঁলোকৰ জানিবলৈ আৰু সহজ হৈ পৰিলে আমাৰ ভিতৰৰ কথাবোৰ জানিবলৈ চাইনাৰ কাৰণে বহুত সহজ হৈ পৰিলে চ' নেক্সট টাইম এটেক কৰিব লাগিলে তেওঁলোকে আমাৰ হিচাপত তেওঁলোকে এটা ৰণনীতি তৈয়াৰ কৰিব পাৰিব আৰু আমাক হৰুৱাবলৈ তেওঁলোকে আমাৰ ডেটাখিনি আমাৰ এজেঞ্চিটোতে ইউজ কৰিব তো চাওকচোন কিমান ভয়ংকৰ কথা এটা হ'ব পাৰে যিমানবোৰ উন্নত দেশ আছে ডেম'ক্ৰেটিক কাণ্ট্ৰি আছে সেই সকলোবোৰতে ডেটা আপোনাৰ কোনো কোম্পানীৰ বা গভৰ্ণমেণ্টে ল'ব নোৱাৰে আৰু এইটো প্ৰিভেচি ল'ৰ এগেইনষ্টত আহে চ' ডেটা প্ৰিভেচি ল' আমাৰ ইণ্ডিয়াত আৰু বাকী আনবোৰ কাণ্ট্ৰিত আছে ৱেৰ এজ চাইনাত এই ডেটা প্ৰিভেচি ল' বুলি কোনো লয়েই নাই তো চাইনাই যেতিয়া যি মন যিকোনো তেওঁলোকৰ দেশৰ এপক ডেটা খুজিলে ইউজাৰ ডেটা খুজিলে চাইনা গভৰ্ণমেণ্টক দিবই লাগিব আৰু সেইকাৰণে আমি অকল টিকটকে নহয় কেম স্কেনাৰ বা আন আন যি যি চাইনিজ এপ আছে হেল্ল' এইবিলাক এপ ইউজ কৰাৰ পৰা আমি বিৰত থাকিব লাগে আৰু নহ'লে এনেকুৱা ধৰণৰ এপবোৰে আমালৈকে বহুত ডাঙৰ বিপদ অনাব পাৰে আৰু চাইনা কিমান চতুৰ হয় জানিলে আচৰিত হ'ব নিজে চাইনাই নিজৰ দেশতে ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব গুগল প্লাছ বা হোৱাটছআপ ইউজ কৰিবলৈ নিদিয়ে কাৰণ এটা কথাই আছে নহয় চোৰে নিজৰ ঘৰত দুটাকে তলা মাৰে বুলি আৰু আপোনালোকে চাগে এতিয়া ভালকৈ বুজিলে যে টিকটক বেন কৰাটো আমাৰ কাৰণে ভাল হৈছে নে বেয়া হৈছে ডেফিনেটলি ইটছ এ ভেৰি গুড মুভ বাই দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট যিটো নেকি বহুত আগতে হ'ব লাগিছিল আৰু বহুত আগৰ পৰা টিকটকক ৱাৰ্ণিঙো দি থকা হৈছিল বা তেওঁলোকে তেনেকুৱা ধৰণৰ কথা নুশুনিলে অলৰেডি তেওঁলোকৰ ওচৰত আমাৰ বহুত ডেটা আছে তথাপিও আগলৈকে যাতে ডেটা চুৰি নহয় তো আপোনালোকে যি এপ ব্যৱহাৰ কৰে তেনেকুৱা এপৰ বিষয়ে যাতে আপুনি জানি লয় আৰু চাইনিজ এপটো আপোনালোকে কেতিয়াও লাইফত ব্যৱহাৰ নকৰিব ফ্ৰেণ্ডছ দুদিনমান আগতে মই ফেচবুকত এটা পোষ্ট এটা দেখিছিলোঁ যিহেতু টিকটক গুগল প্লে ষ্ট'ৰত এতিয়া এভেইলেবল নাই ইণ্ডিয়ান গভৰ্ণমেণ্টে বেন কৰি দিয়াৰ পিছতো বাট বহুত আমাৰ মাজত এনেকুৱা ইউজাৰ্ছ আছে যোনে এতিয়াও টিকটকৰ মায়া মোহ এৰিব পৰা নাই আৰু তেওঁলোকে VPN ছফ্টৱেৰ ইউজ কৰি হ'লেও টিকটক ব্যৱহাৰ কৰি আছে আৰু তেওঁলোকলৈকে মোৰ এটাই কথা যদি দেশখনেই নাথাকে আপুনি টিকটক ক'ত বনাবহে চ' ফ্ৰেণ্ডছ সময় আহি পৰিলে এতিয়া আপোনালোকক বাই কোৱাৰ আকৌ আপোনালোকক লগ পাম মোৰ অনাগত ভিডিঅ' এটাত ইণ্টাৰেষ্টিং টপিক আৰু এটাৰ সৈতে আৰু তেতিয়ালৈকে আপোনালোকে ধ্যান ৰাখিব নিজৰে আৰু মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব সেইটোতো কৰিব আপোনালোকে মই জানোৱেই ত' টেক কেয়াৰ বাই বাই এনজয় আই অসম